গিৰিয়েকক লৈ ঘৈণীয়েক সুখী নহয় বা সন্তুষ্ট নহয়। আৰু ঘৈণীয়েকৰ এই অসন্তুষ্টিৰ সম্পৰ্কে বিভিন্ন মহলৰ বিভিন্নজনে জানে, মাত্ৰ একমাত্ৰ গিৰিয়েকে নাজানে যে তেওঁৰ ঘৈণীয়েকে তেওঁক লৈ সুখী নহয়। আৰু যিদিনা গিৰিয়েকে জানিব সেইদিনা গিৰিয়েকৰ মানসিক অৱস্থা কি হ'ব সেয়া হয়তো অকল্পনীয়। এহাল নতুনকৈ বিয়া হোৱা দম্পতীৰ ঘৰলৈ যাব লগা হৈছিল। তাৰপিছত ঘৈণীয়েকে মোক যিখিনি কথা ক'লে তাৰপিছত মোৰ মন মগজু জোকাৰি গৈছে আৰু আজি সেই অভিজ্ঞতাখিনি প্ৰকাশ কৰিবলৈ লৈছোঁ। নমস্কাৰ, মই দীপক মেধি। কৰ্মসূত্ৰে এঘৰ মানুহৰ ঘৰলৈ যাব লগা হৈছিল। মানুহঘৰলৈ যোৱাৰ পিছত গম পালোঁ যিঘৰ মানুহৰ ঘৰলৈ গৈছোঁ সেই ঘৰৰ বোৱাৰীজনী অৰ্থাৎ যিগৰাকী ঘৈণীয়েকৰ কথা ক'বলৈ ওলাইছোঁ সেই ঘৈণীয়েকগৰাকী মোৰ বাল্যকালৰ বান্ধৱী। একেখন স্কুলতেই পঢ়িছিলোঁ সৰুৰ পৰা, হয়তো মোতকৈ এটা ক্লাছ জুনিয়ৰ। তাৰপিছত গিৰিয়েক ঘৰত নাই, মোৰ লগত বহুত কথাই পাতিলে, আগৰ কথা পাতিলে, বৰ্তমানৰ কথা পাতিলে। আৰু মই তেওঁক ক'লোঁ যে বহুত এতিয়া চাগে সুখী। তেতিয়া তেওঁ কৈছিল সুখ বুলিবলৈ একো নাই। মই ক'লোঁ যে তোমাৰতো হাজবেণ্ড ধুনীয়া, দেখাই শুনাই হেণ্ডচাম হয়, স্বভাৱ চৰিত্ৰ ভাল চাগে আমি জনাত। তেতিয়া তেওঁ ক'লে স্বভাৱ চৰিত্ৰ আৰু দেখাৰে নহয়, পইচাও বহুত প্ৰয়োজন হয়, আৰু সেইবাবেইতো প্ৰেম কৰি আহিছিলোঁ। 4-5 বছৰ প্ৰেম কৰিলোঁ, দেখাত হেণ্ডচাম আছিল, সেই হেণ্ডচামটো চাইয়ে ভুলি গৈছিলোঁ, আৰু তাৰপিছত এতিয়া পইচাৰ অভাৱ। গতিকে যি সুখ পাম বুলি ভাবিছিলোঁ এতিয়া আৰু সেই সুখ নাই। ঘৰৰ পৰাও আপত্তি, বিয়া হোৱাৰ বাবে হয়তো চাই বিয়া দিলে ভালত দিলেহেঁতেন। গতিকে এতিয়া সুখ বুলিবলৈ নাই। গতিকে তাৰপিছত সেই ঘৈণীয়েকগৰাকীয়ে বহুত কথাই ক'লে গিৰিয়েকক লৈ। গিৰিয়েকৰ যি ধনাঢ্য অৱস্থা নাই, গিৰিয়েকৰ ধন সম্পত্তি বিশেষ নাই, যিটো লাক্সাৰিয়াছ লাইফ এগৰাকী পত্নীক হয়তো প্ৰয়োজন, সেইখিনি লাক্সাৰিয়াছ, সেইখিনি বিলাসী জীৱন হয়তো গিৰিয়েকে তেওঁক দিব পৰা নাই, আৰু তাৰ বাবেই তেওঁ অসুখী। আৰু সেই কথাখিনি মাত্ৰ মই 10 মিনিট টাইম সিহঁতৰ ঘৰত গৈছোঁ, 10 মিনিটত মোক গোটেই হিষ্ট্ৰী ক'লে, গোটেই ঘটনাটো ক'লে, গিৰিয়েক আৰু তেওঁৰ মাজৰ সম্পৰ্কটো, অৰ্থাৎ গিৰিয়েকক লৈ যে তেওঁ সুখী নহয়, অৰ্থাৎ মোৰ দৰে আৰু হয়তো বহুজনৰ সন্মুখত তেওঁৰ মনৰ অৱস্থা, সেই ঘৈণীয়েকগৰাকীয়ে ছোৱালীজনীয়ে মনৰ অৱস্থা বিভিন্নজনক কয় আৰু হয়তো প্ৰতিপন্ন কৰে যে তেওঁৰ গিৰিয়েক এটা নাকাম্মা, তেওঁৰ গিৰিয়েকে তেওঁ সুখী কৰিব পৰা নাই। হয়তো বিভিন্ন মহলে জানি আহিছে, ভাল পাই বিয়া হৈছিল, প্ৰেম বিবাহ, তাৰপিছতো সুখী হ'ব পৰা নাই। এতিয়া এই কথাখিনি মোৰ মগন মগজুত এটা প্ৰশ্ন খেলিছিল, যিদিনা তেওঁৰ গিৰিয়েকে গম পাব যে তেওঁৰ ঘৈণীয়েকে তেওঁক লৈ সুখী নহয়, যিগৰাকী প্ৰেয়সীক লৈ তেওঁ সুখৰ সপোন দেখিছিল, যিগৰাকী প্ৰেয়সীক তেওঁ সুখী ৰখাৰ বাবে সপোন দেখিছিল, সুখী ৰাখিম বুলি প্ৰতিশ্ৰুতি দিছিল, সেইগৰাকী ঘৈণীয়েকক বা সেইগৰাকী প্ৰেয়সীক তেওঁ সুখী কৰিব পৰা নাই, সিদিনা সেই ল'ৰাজন বা সেই গিৰিয়েকগৰাকী জীয়াই থকাৰ বাবে উপযুক্ত হৈ থাকিবনে? সেইবাবে অনুৰোধ কৰিম প্ৰতিগৰাকী অবিবাহিত যুৱকক, বিয়া কৰোৱাৰ আগতে 100 বাৰ ভাবক যাতে বিয়াৰ পিছত যাতে আপোনাক লৈ আপোনাৰ ঘৈণীগৰাকী বা পত্নীগৰাকী দুখ প্ৰকাশ কৰিব নালাগে যে মই এওঁৰ লগত বিয়া হৈ ভুল কৰিছোঁ, দুখ প্ৰকাশ কৰিব নালাগে যে আপোনাক লৈ যাতে ঘৈণীয়েকে আনৰ আগত আপত্তি দৰ্শাব নালাগে। আৰু যিদিনা সেই ঘৈণীয়ে আপোনাৰ প্ৰেয়সীৰ বা আপোনাৰ পত্নীৰ দুখৰ কাৰণ আপুনি বুলি জানিব, সেইদিনা কিন্তু আপুনি নিজকে কাপুৰুষ লাগিব, নিজকে পৃথিৱীৰ বজা লাগিব, হয়তো জীয়াই থকাৰ মানসিকতা নাথাকিব। আৰু মই পত্নীসকলক ক'ব বিচাৰিছোঁ, যি ভুল কৰিলে আনৰ আগত দহাই ফুৰিলে, আনৰ আগত জহাই ফুৰিলে যে মই মোৰ হাজবেণ্ডক লৈ সুখী নহয়, তেতিয়া কি আপুনি সুখ পাব নেকি? নে সেই বেলেগ যুৱকজনে, নে সেই বেলেগ মানুহজনে আপোনাক কিবা সুখ দিব? তাৰমানে আপুনি হয়তো তেওঁক এটা সুৰুঙা লোৱাৰ ব্যৱস্থা কৰি দিছে। সুখ দিব যদিহে আপুনি তেওঁৰ লগত কম্প্ৰমাইজ কৰে, সুখ দিব যদিহে আপোনাৰ চৰিত্ৰ স্খলন কৰিব পাৰে। এনেই কিন্তু ফকটীয়াত কোনো সুখ নিদিয়ে, আনৰ আগত কৈ মিছাতে আপোনাৰ প্ৰেমক, আপোনাৰ হাজবেণ্ডক ইমান নিকাম্মা, ইমান এটা নাকাম্মা বা ইমান এটা পৃথিৱীৰ বজা হিচাপে পৰিচয় কৰি নিদিব না? সুখী নহয়, দুখী নহয়, এইখিনি ৰুমৰ ভিতৰত, বেডৰুমৰ ভিতৰতে ৰাখক। যিদিনা আপোনাৰ হাজবেণ্ডে গম পাব যে আপোনাৰ মনৰ অৱস্থা, সেইদিনা হয়তো আপোনাৰ শিৰৰ সেন্দুৰ কোনো নাথাকিব পাৰে।
ধন্যবাদ।